গুড মৰ্ণিং ফ্ৰেণ্ডছ, কি খবৰ আপোনালোক? আশা কৰোঁ সকলোৱে ভালে হওক। মই পি জিবলৈ গৈ অন্য এটা ভিডিঅ'লৈ পুনৰ আহিলোঁ আপোনালোকৰ মাজলৈ। এতিয়া দেখিছে চাগে, ডাইক আপোনাৰ শুই আছো ইয়াত, এতিয়া সন্মানো এতিয়া শুই আছে ইয়াত, দেখিছে সন্মানো শুই আছে। এতিয়া আজি এতিয়া মোৰ ভাগিনৰ বাৰ্থডে, 1:05 হ'ল, তাই এতিয়ালৈকে শুই আছে। এতিয়া তাইক উঠাবলৈ গৈ আছোঁ, আপোনালোকে চাই থাকক। তাই এতিয়ালৈকে শুই আছে, এতিয়া আমি উঠাবলৈ গৈছোঁ তাইক। চাব দেই, চাব দেই, ফেন লাগিছে, ফেন লাগি আছে, এইপিনে শুই আছে মা, এইপিনে চলি, এইপিনে শুই আছে বাদ দেখি, এই নিয়ে চাবি বাদ দিব। হ্যাপি বার্থডে, হ্যাপি বার্থডে, হ্যাপি বার্থডে, হ্যাপি বার্থডে। এই আকো বার্থডে আজি দেখতে থাকে। হ্যাপি বার্থডে, হ্যাপি বার্থডে বিউ পিয়া। উঠিয়া উঠিয়া উঠিয়া, বার্থডে খাবগে লাগে, আহ কেক আনিব লাগে। আপনা পড়া আপনা পড়া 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 পড়া, ওই উঠিয়া উঠিয়া, তো উঠিয়া ভন্টি বার্থডে, উঠিয়া উঠিয়া। এতিয়া দেখিছে তাকে, এইজনী বার্থডে আজি, হাই বুলি কৈ দে, হাই বুলি কৈ দে, হাই বুলি কৈ দে, হাই বুলি, নমস্কাৰ কৈ দে, নমস্কাৰ। এতিয়া শুই উঠি আহিছে, এতিয়া আমি কেক আনিব গৈ আছো, আপোনালোকৰ চাই থাকক ভিডিঅ'টো স্কিপ নকৰাকে। নহ'লে কেক আনি পাই গ'লো, ইয়াত দেখিছে চাগে, ইয়াৰ ফ্ৰিজত সোমাই থৈছে কেক, ইয়াত দেখিছে কেক আহি পাই গ'লহি। তাৰপৰা এতিয়া আমাৰ এতিয়া বাৰ্থডে হ'ব, এতিয়া ইয়াত দেখিছে চাগে, পূৰা বহি আছে ইয়াত। আজি এইভাগৰ বাৰ্থডে আছে, নতুন চোলা পিন্ধিলে, এইলৈ আনিছিলে এইভাগৰ নতুন, মানে অকণমান সৰু হ'ল, সৰু হ'লনে তোমাৰটো, সৰু হ'লেনো? এতিয়া দোকানত গৈ আকৌ তাই ডাঙৰ এটা ল'ব। তাৰপৰা এতিয়া এইভাগৰ বাৰ্থডে, এতিয়া চবেই বাৰ্থডে খাব আহিলে, তহঁতে চবেই চবেই বাৰ্থডে খাব আহিলে ইয়াত, দেখিছে চাগে ইয়াৰ এতিয়া ৰেডি কৰা হ'ব ইয়াত বাৰ্থডে। আপোনালোকক দেখাই আছোঁ কেকটো আনি, আনি দিছে আমাৰ এতিয়া কেক ৰেডি হৈছে, কাটিব আছে। 1, 2, 3, হেপি বাৰ্থডে টু ইউ, হেপি বাৰ্থডে বিউপিয়া গগৈ, ইয়াৰ দেখিছে কেক কাটি আছে, দেখিছে চাগে গগৈ, হেপি বাৰ্থডে টু ইউ, হেপি বাৰ্থডে। আপোনালোকে চাই থাকক, এতিয়া দোকানলৈ গৈয়ে আপোনালোকক দেখাই আছো। ফাইনেলি এতিয়া দোকানলৈ ওলালো, ইয়াত দেখিছে চাগে, এতিয়া দোকানটো যাবই লাগিবই সদায়। এতিয়া আজি বাইকে লৈ যাওঁ, আজিও ৰ'দ দি আছে যিহেতু, ইয়াত দেখিছে বাহিৰত পুৰা ৰ'দ আজি বেছিকৈ দিছে। আপোনালোকৰ গাড়ী নিলোঁ, ৰ'দ দি আছে যেতিয়া গাড়ীখন থ'বলৈ ইমান জেগা নাথাকে আমাৰ তাত দোকানৰ আগত, ৰ'দ ৰ'দ পুৱা। আৰু চেনেলটো যিহেতু হয় নতুন, সকলোৱে ছাবস্ক্ৰাইব কৰি ল'ব, শ্বেয়াৰ কৰি দিব, অলপ অলপ মৰম দিব। এতিয়া দোকানলৈ ব'লক, আহি গ'লোঁ আমি দোকান। এতিয়া দেখিছে চাগে, দোকান আহি পাই গ'লোঁ আপোনালোকৰ। আজি যোনে আজি 1500 ওপৰত বজাৰ কৰে তেখেতলোকে গিফ্ট কৰিম বুলি ভাবি আছোঁ, চাই থাকক। আজি যোনে 1500 ওপৰত বজাৰ কৰিব তেখেতক আজি গিফ্ট কৰিম, যোনে নহওক লাগিলে, মাইকী মানুহ হওক, মতা মানুহ হওক, যোনে নহওক লাগিলে 1500 ওপৰত যোনে গিফ্ট মানে বজাৰ কৰিব তেখেতলোককে গিফ্ট কৰিম। আমাৰ চেনেলটো যিহেতু হয় নতুন, সকলোৱে ছাবস্ক্ৰাইব কৰি লওক, শ্বেয়াৰ কৰি দিয়ক, সকলোৱে যাতে গিফ্টবিলাক পায়। আমাৰ 1500 ওপৰত যোনে বজাৰ কৰে আমি তেখেতলোককে গিফ্ট কৰিম। আৰু যিহেতু আজি মই 1 বজালৈকে দোকানত থাকিম, সেইবাবে 1 বজালৈকে গিফ্ট কৰিম। আপোনালোকে যোনে হওক 1 বজালৈকে গিফ্ট পাব, আপোনালোকে চাই থাকক ভিডিঅ'টো। আৰু চেনেলটো যিহেতু হয় নতুন, সকলোৱে ছাবস্ক্ৰাইব কৰি ল'ব, শ্বেয়াৰ কৰি দিব, এতিয়া চাই থাকক মোৰ ভিডিঅ'টো। ফাইনেলি এতিয়া আমাৰ এতিয়া 1500 ওপৰত যোনে বজাৰ কৰিব তাক গিফ্ট কৰিম বুলি ভাবিছিলোঁ আমি তেখেতক। এতিয়া দাই এতিয়া 1500 ওপৰত বজাৰ কৰিছে, আপোনাৰ এতিয়া 1500 ওপৰত বজাৰ কৰিছে, যিহেতু আমি এটা গিফ্ট কৰিম আপোনাক, এতিয়া গিফ্ট এটা কৰিম। 3টাৰ ভিতৰত এটা বাছি লওক, স্পৰ্টিং 3টাৰ ভিতৰত এটা বাছি লওক।
গিফট পাম বুলি আহিছিলে নেকি? না আগতো ডাই কিবা গিফট লা পাইছিলে নি মুৰগা? চেন্ডেল আছে পাইছিলে, আজি আকৌ স্পৰ্টিং এটা গিফট পাইছে, ভাল লাগিছে নহয়? দেখিলে চাগে গিফ্টটো দিলো মানে তেখেতে 1500 ওপৰত বজাৰ কৰিছিলে, যিহেতু আমি গিফ্ট কৰিলোঁ তেখেতক। আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই কেনেকুৱা পাৰে কমেণ্ট কৰিব, নতুনকৈ যিহেতু চেনেলটো সকলোৱে ছাবস্ক্রাইব কৰি ল'ব, শ্বেয়াৰ কৰিব। আপোনালোকে মই বহুত ভাল ভাল গিফ্ট দিবলৈ চেষ্টা কৰি যাম সদায়। আপোনালোকৰ বহুতে সুধি আছিলে মোৰ দোকানখন ক'ত বুলি, মোৰ দোকানখন ধেমাজি মৈধলত হয়। আপোনালোকৰ মোৰ কলেজটো এখন পাব মৈধল কলেজৰ অকণমান আগতে পাব, গগৈ হোষ্টেল বুলি আমাৰ বাহিৰত মোৰ চাইনবোৰ্ড আছে, আপোনালোকে তাত পাব মই ভাবোঁ। আপোনালোকে আহিব, আপোনালোকক যিমান পাৰোঁ মই আপোনালোকক ডিছকাউণ্ট দি দিবলৈ চাম। আপোনালোকক সময় ভিডিঅ'বিলাক চাই যদি ভাল পায় আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। এতিয়া কাইলৈ পুনৰ এটা ভিডিঅ' লগ পাম, তেতিয়ালৈ বাই।